আপোনালোক সকলোকে মোৰ SH গট ফাৰ্মৰ মিনি ব্লগলৈ স্বাগতম জনালোঁ। আজি ব্লগটো ষ্টাৰ্ট কৰাৰ মেইন উদ্দেশ্য হ'ল ছাগলীৰ শুকান কাহ। আচলতে ছাগলীৰ যিটো শুকান কাহ হ'লে আমি কি দিব লাগে, একেবাৰে কম খৰচত। আপোনালোকে ল'ব এইটো ৰহুন আপোনালোকে 3 পিচ বা 4 পিচ ল'ব। আদা ল'ব এপিচ। এইটো জালুক আপোনালোকে 3টা 4টা দিব। আপোনালোকে হালধি ল'ব অলপ, মৌ অলপ ল'ব। এই গোটেইকেইটা আপোনালোকে এনেকুৱা এটা পাত্ৰত পিচি ল'ব। তাৰপিছত আপোনালোকৰ সুবিধাৰ বাবে এনেকুৱাকৈ পিছা হোৱাৰ পিছত মেডিচিনখিনি এনেকৈ লাৰু কৰি থৈ দিব পাৰে। মানে থৈ দিলে কি হয়, বেয়া হৈ নাযায়, আপোনালোকে পিছলৈ ইউজ কৰিব পাৰিব। মই দেখাই দিছোঁ। অলপ এনেকুৱাকৈ পানী ল'ব মগ বা বাতি এটাত। এই লাৰুটো গ'ল, লাৰুটো আপোনালোকে ভাঙি দিব। এটা লাৰুৰে আপোনালোকে মিনিমাম 3-4 জনী ছাগলী আৰামছে খুৱাব পাৰিব। আপোনালোকে দেখিছে, আপোনালোকে ইচ্ছা কৰিলে এনেকৈ লাৰু কৰি খুৱাব পাৰে, নহ'লে এনেকৈ পানীত মিক্স কৰি খুৱাব পাৰে। এতিয়া কথাটো হ'ল খুৱাব কেনেকৈ। আপুনি ইয়াৰ কাৰণে এটা এনেকুৱা 5 ml বা 10 ml চিৰিঞ্জ এটা ল'ব। আপোনালোকক মই কৈ দিওঁ যে সৰু যদি বাচ্ছা হয় তেতিয়াহ'লে আপোনালোকে 2 ml to 3 ml দিব পাৰে, আৰু ডাঙৰ হ'লে দিনটোত 3 টাইম দিব, 5 ml বা বেছি ডাঙৰ হ'লে 10 ml। সপ্তাহত 2 বাৰ, মানে 2 দিন আপোনালোকে দি চাওক। ছাগলীৰ শুকান কাহ কেতিয়াও নহয়। কেনেকৈ খুৱাই মই আপোনালোকক দেখাই আছোঁ। আপোনালোকে এইটো চিৰিঞ্জটো এনেকৈ ল'ব, লৈ ছাগলীজনীক এনেকৈ চেপি ধৰিব, দুখন ভৰিৰে ভৰি এই চাইডেৰে এফালে এনেকৈ সোমোৱাই দিব। চাব পাৰে কি সুন্দৰকৈ খাইছে। বাছ আপোনালোকে দি চাওক, শুকান কাহ একেবাৰে নহয়।